কবিতাৰ শিৰোনাম প্ৰাণৱন্ত প্ৰেম। কবি পল্লৱী গগৈ, আবৃত্তি অলি বৰুৱা। দুপৰত ৰ'দালিৰ সতে দুসময়ৰ দুস্বপ্নবোৰৰে বালিঘৰ সাজি তুমি আৰু মই এদিন আহিবাচোন দুয়ো একেলগে বহি সৌ নৈৰ ঘাটত বিশ্বাসৰ দলিচাখনৰ বহল বুকুত জিৰণি ল'ম দক্ষিণৰ পৰা উত্তৰলৈ। বৈ অহা বতাহ ছাতিয়ে উৰুৱাই নিব দুয়োৰে হৃদয় এক নতুন দিগন্তলৈ। নিষ্ঠুৰ বাস্তৱৰ পৰা দূৰ বহু দূৰলৈ। সৰগীয় সুষমাবোৰে জোনাকৰ মায়াহনা মায়াময় পৃথিৱীলৈ, য'ত জঠৰ হৈ বহি আছে ফুল তৰা আৰু সুখৰ হাঁহিবোৰে। ফেদেলি ফেদেলি হৈ মূৰ্ছনাতীত ভৱিষ্যতৰ সোণোৱালী সপোনবোৰ। আহিবাচোন এদিন সৌ সোণোৱালী দেশলৈ, দুয়ো মিলি যাদুৰ কাঠিৰে আল ফুলে স্পৰ্শ কৰি আঁকোৱালি ল'ম প্ৰাণৱন্ত কৰি হৃদয়খন। আহিবা আহিবা এদিন দুপৰ নিশা।